হেল্ল' ষ্টুডেণ্ট ৱেলকাম টু আৱাৰ ইউটিউব চেনেল এম এন এছ ক্লাছেছ আজি আমি নৱম শ্ৰেণীৰ সাধাৰণ বিজ্ঞানৰ পঞ্চম অধ্যায় যিবোৰ মৌলিক চেপ্তাৰটোৰ এম চি কিউ আলোচনা কৰিবলৈ লৈছোঁ গতিকে তোমালোকে ভিডিঅ'টো একফালৰ পৰা চাবা আৰু বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিবা লগতে কাষত থকা বেলেগতো দবাই দিবা যাতে নতুন নতুন ভিডিঅ'ৰ আপডেটবিলাক সকলোতকৈ আগত চাব পাৰা তো এতিয়া চোৱা পঞ্চম অধ্যায়ৰ এম চি কিউখিনি আছে এতিয়া প্ৰথমটো কুৱেশ্যন আছে যে কৰ্ক হ'ল কৰ্ক কৰ্ক হ'ল ইয়াত অপশ্যন আছে তিনিটা কৈছে কৰ্ক হ'ল গছৰ বাকলিৰ পৰা সৃষ্টি হোৱা এবিধ উপাদান এবিধ ৰাসায়নিক বিক্ৰিয়া এবিধ ডাঙৰ ৰোগ এতিয়া তোমালোকে টেক্সটবুকখনত পাইছিলা যে কৰ্ক হৈছে গছৰ বাকলিৰ পৰা সৃষ্টি কৰা এবিধ উপাদান গতিকে ইয়াৰে কাৰেক অপশ্যনটো হ'ব অপশ্যন এ যে গছৰ বাকলিৰ পৰা গছৰ বাকলিৰ পৰা কি সৃষ্টি কৰা এবিধ উপাদান গছৰ বাকলিৰ পৰা সৃষ্টি হোৱা এবিধ উপাদান এতিয়া আমাৰ কোষ কোনে আৱিষ্কাৰ কৰিছিল এইটো তোমালোকে লেচনটোৰ প্ৰথমতে পাইছিলা যে কোষ ৰবাৰ্ট হুকে ছিক্সটিন ছিক্সটি ফাইভ চনত নিজে সাজি উলিওৱা অনুবীক্ষণ জন্তুৰ সহায়ত আৱিষ্কাৰ কৰিছিল গতিকে আমি অপশ্যন কেইটা চাই লওঁ কি আছে আমাৰ ৰাইট অপশ্যনটো একচুৱেলি হ'ব ৰবাৰ্ট হুক ইয়াত আছে নীল আমষ্টং এলবাৰ্ট আইনষ্টাইন ইয়াৰ এজনো নহয় গতিকে ইয়াত যিহেতু ৰবাৰ্ট হুকৰ নামটো মেনচন নাই গতিকে ইয়াত ৰাইট অপশ্যনটো হ'ব চি কি ইয়াৰ এই দুয়োজনৰ এজনো নহয় ইয়াত মানে এম চিকিউখিনিত তিনিটাকৈ অপশ্যন আছে ইয়াৰ পিছৰ প্ৰশ্নটো আমি চাম পিছৰ প্ৰশ্নটো আছে লেটিন শব্দ চেলৰ অৰ্থ কি লেটিন শব্দ চেল এতিয়া চেল মানে একচুৱেলি কোষ হয় এতিয়া কৈছে চেলৰ অৰ্থ অপশ্যন কৈছে সৰু সৰু ঘটালি কোষ এবিধ আয়ুৰ্বেদিক চিকিৎসা যেতিয়া ৰবাৰ্ট হুকে তেওঁ নিজে সাজি হ'লে অনুবীক্ষণ যন্ত্ৰ হোৱাত কৰ্কৰ পাতল চেট পৰীক্ষা কৰিছিল তেওঁ কিছুমান এনেকুৱা সৰু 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 ঘটালি দেখা পাইছিল আৰু এই সৰু সৰু ঘটালিবিলাকক তেওঁ চেল চেল বা কোষ বুলি কি কৰিছিল নামকৰণ কৰিছিল গতিকে এই চেলৰ অৰ্থটো হ'ব সৰু সৰু ঘটালি আমাৰ ইয়াত কাৰক অপশ্যনটো হ'ব এ এতিয়া আমি ইয়াৰ পৰৱৰ্তী কুৱেশ্যনটো চাম পৰৱৰ্তী কুৱেশ্যনটো আছে কিমান চনত ৰবাৰ্ট হুকে পোন প্ৰথমে কোষ আৱিষ্কাৰ কৰিছিল এতিয়া নামটো কৈ দিছে ৰবাৰ্ট হুক আৰু ইয়াৰ আগৰ প্ৰশ্নটোত মই ক'লোৱে আমি অনুজীৱসমূহ কিহৰ দ্বাৰা দেখা পাব পাৰো অনুজীৱ একচুৱেলি অনুজীৱ বিলাক খালী চকুৰে দেখা পোৱা নাযায় অনুজীৱ বিলাক চাবলৈ হলে আমাৰ কি লাগিব অনুবীক্ষণ জন্তু লাগিব ইয়াত আমি চাই লওঁ অপচন কেইটা কি কি আছে অপশ্যন এ আছে খালী চকুৰ দ্বাৰা এইটোতো আমি অনুজীৱবিলাক খালী চকুৰে চাব নোৱাৰোঁ পৰিষ্কাৰ কাছৰ দ্বাৰা এইটোও নহয় অনুবীক্ষণ যন্ত্ৰৰ দ্বাৰা আমি অনুবীক্ষণ যন্ত্ৰৰ দ্বাৰা কি কৰিব পাৰোঁ আমাৰ অনুজীৱসমূহ আমি চাব পাৰোঁ এইবাৰ পৰৱৰ্তী প্ৰশ্নত আছে চোৱা যে কিমান খ্ৰীষ্টাব্দত কোষত কোষকেন্দ্ৰৰ অৱস্থিতি ধৰা পেলাইছিল কোষটো আৱিষ্কাৰ হৈছিল ছিক্সটিন ছিক্সটি ফাইভ চনত তাৰ ভিতৰত যে কোষকেন্দ্ৰ থাকে সেই কোষকেন্দ্ৰটো মানে কিমান চনত আৱিষ্কাৰ হৈছিল এতিয়া চোৱা এইটো হ'ব ৰাইট অপশ্যনটো হ'ব এইটিন থাৰ্টি ওৱান চনত মানে ওঠৰশ একত্ৰিছ চনত কি হৈছিল আমাৰ এই কোষৰ ভিতৰত থকা কোষ কেন্দ্ৰটোত ধৰাই পেলাইছিল চাইণ্টিষ্টবিলাকে পৰৱৰ্তী গতিকে ইয়াৰ ৰাইট অপশ্যনটো আমাৰ হ'ব বি নম্বৰটো হ'ব পৰৱৰ্তী প্ৰশ্নটো আছে যে কোষত কোনে কোষ কেন্দ্ৰৰ অৱস্থিতি ধৰা পেলাইছিল ৰবাৰ্ট হওক লিৱেন হওক এজনে নহয় একচুৱেলি কোষ কেন্দ্ৰৰ অৱস্থিতি ধৰা পেলাই বিজ্ঞানীৰ ইয়াত নাম মেনচন নাই গতিকে অপশ্যন এইটো হ'ব লাগে এইটো হ'ব লাগে যে ইয়াৰ এজনো নহয় মানে এই দুয়োজনৰ এজনো নহয় গতিকে ৰাইট অপশ্যনটো হ'ব আমাৰ চি নম্বৰ পৰৱৰ্তী প্ৰশ্ন আমি চাওঁ এইটো চোৱা পৰৱৰ্তী প্ৰশ্ন আছে আমাৰ মাজত তলৰ কোনবিধ উপাদান কোষ কেন্দ্ৰত থাকে অক্সিজেন ক্ৰমজম এটাও নহয় কৈছে কোনবিধ উপাদান কোষ কেন্দ্ৰত কোষকেন্দ্ৰত একচুৱেলি কি থাকে ক্ৰমজম থাকে কাৰণ ক্ৰমজমত যিমানবিলাক কোষ একতাৰ চৰিত্ৰ বা বৈশিষ্ট্য থাকে সেইবিলাক ক্ৰমজমৰ ভিতৰত থাকে গতিকে কাৰেক্ট অপশ্যন ই যে কি হ'ব বি হ'ব এইবাৰ চোৱা আমাৰ মাজত আছে ন নম্বৰ প্ৰশ্ন হৈছে কেমিল' গলজি কিমান চনত জন্ম হৈছিল এইটো আমাৰ কি আছিল এইটো জীৱ বিজ্ঞানী এজন সেই জীৱ বিজ্ঞানীজনৰ কিমান চনত জন্ম হৈছিল তোমালোকৰ পাঠ্যপুথিৰ এটা চোৱা বক্স বক্স কৰি ৰখা আছে সেই বক্সত লিখা আছে যে কেমিল গলজি জন্ম হৈছিল ওঠৰশ তিয়াল্লিছ চনত গতিকে অপশ্যনটো হ'ব এ নম্বৰ অপশ্যন এইবাৰ এইবাৰ আমাৰ মাজত চোৱা দহ নম্বৰ কোষকেন্দ্ৰক আৱৰি ৰখা আৱৰণখনক কি বুলি কোৱা হয় এইটো ডাইৰেক্ট কিতাপত আছেই তোমালোকৰ বুকত আছে যে কোষ কেন্দ্ৰক আৱৰি ৰখা আৱৰণখনক কি বুলি কোৱা হয় কোষ কেন্দ্ৰাৱৰণ অপশ্যনটোত চোৱা চি নম্বৰ আছে কোষ কেন্দ্ৰাবৰণ ইয়াৰ ৰাইট অপশ্যনটো হ'ব আমাৰ চি নম্বৰটো হ'ব ইয়াৰ পৰৱৰ্তী প্ৰশ্ন আছে পৰৱৰ্তী প্ৰশ্নটো এইটো চোৱা এঘাৰ নম্বৰ যে প্লাষ্টিকবিলাক কেৱল কোনটো জীৱৰ দেশত পোৱা যায় মানৱ জীৱৰ দেশত উদ্ভিদৰ দেশত এটাও শুদ্ধ নহয় একচুৱেলি প্লাষ্টিকবিলাক অকল উদ্ভিদৰ দেশতহে পোৱা যায় প্ৰাণীৰ দেশত প্লাষ্টিক পোৱা নাযায় তো ইয়াৰ অপশ্যনটো যিটো আমাৰ আছে উদ্ভিদৰ দেশত অপশ্যন বি অপশ্যন বিটো আমাৰ কাৰেক্ট হ'ব এতিয়া তোমালোকে অপশ্যন বিটো লিখি ৰাখিবা তাৰপিছত হৈছে প্লাষ্টিত কেইপ্ৰকাৰ প্লাষ্টিত বুলি এটা ট্ৰপিক আছে সেই ট্ৰপিকটোত প্ৰথম লাইনটো লাইনটোৱেই আছে যে প্লাষ্টিত কি আৰু প্লাষ্টিত কেইপ্ৰকাৰ প্লাষ্টিক দুই প্ৰকাৰৰ হয় এটা আছিল বৰ্ণকণা আৰু এটা আছে বৰণহীন কণা ত' ইয়াত আমাক কি কি প্ৰকাৰ লিখিব প্ৰকাৰ বাচিব দিয়া নাই আমাক অনলি সুধিছে কেই প্ৰকাৰ টাইপছ অফ প্লাষ্টিক ত' ইয়াত হ'ব আমাৰ কি নাম্বাৰ বি অপশ্যন বি হ'ব এইবাৰ চাবা কক কি অপশ্যন এত আছে এবিধ যিবোৰ দেশ গঠনৰ মৌলিকাকক উদ্ভিদ দেহত পোৱা এবিধ অনুজীৱ এটাও নহয় তোমালোকে জানাই যে কোক হৈছে সকলো যিবোৰ দেশ গঠনৰ মৌলিক একক কক হৈছে সকলো জীৱৰ দেশ গঠনৰ মৌলিক গতিকে অপশ্যন কাৰেক্ট অপশ্যনটো আমাৰ এই হ'ব ইয়াৰ পিছত আছে আমাৰ মাজত চৈধ্য নম্বৰ চৈধ্য নম্বৰত কৈছে তলৰ কোনবিধ বেক্টেৰিয়া কোষীয় শক্তিৰ একচুৱেলি বেক্টেৰিয়া নহয় এই বস্তুটো বেক্টেৰিয়া নহয় ইয়াত একচুৱেলি হ'ব লাগিছিল যে তলৰ কোন বিধক এইটো আদি দিবা তলৰ কোন বিধ কোষীয় শক্তিৰ ভঁৰাল হিচাপে আখ্যা দিয়া হয় কোষ পুৰুষ মাত্ৰকন্দ্ৰিয়া লাইছম সেইটো মাত্ৰকন্দ্ৰিয়া মাত্ৰ গণ্ড্ৰিয়াক কোষীয় শক্তিৰ ভঁৰাল বুলি কোৱা হয় বা শক্তিৰ কাৰখানা বুলি কয় অপশ্যনটো দিব পাৰে এনেকৈ এইটো শক্তিৰ ভঁৰাল নেদি শক্তিৰ কাৰখানা বুলি দিব পাৰে শক্তিৰ কাৰখানা বুলি তলৰ কোনটো অংশক মানে আখ্যা দিয়া হয় তো আখ্যানটো চাবা ইয়াত অলপ টাইপিং টাইপিং মিষ্টেক হৈ আছে তো শুদ্ধ কৰি ল'বা এইবাৰ চাবা ইয়াৰ কাৰক অপশ্যনটো আমাৰ কোনটো থাকিল বি নম্বৰটো থাকিল মাইট্ৰকণ্ড্ৰিয়া শক্তিৰ ভঁৰাল বা শক্তিৰ কাৰখানা এইবাৰ আমাৰ পৰৱৰ্তী প্ৰশ্নটো আছে চাবা কি আছে লিপিড আৰু প্ৰটিনৰ দ্বাৰা গঠিত কোষাবানখনে কোষ একতাক কি কৰি ৰাখে চোৱা লিপিড আৰু প্ৰটিন লিপিড আৰু প্ৰটিনে একচুৱেলি কোষ একোতাক কি কৰে আৱৰি ৰাখে আৱৰি ৰাখে বা আবৃত কৰি ৰাখে অপশ্যন চোৱা ইয়াত কোনটো আছে আবৃত্ত কৰি ৰাখে গতিকে অপশ্যন কি হ'ব চি চিটো কাৰেক্ট অপশ্যন হ'ব এইবাৰ চোৱা তাৰ পিছৰ প্ৰশ্নটো কি আছে আমাৰ সোতৰ ভাইৰাছক কিয় জীৱ বুলি আখ্যা দিয়া নহয় এতিয়া ভাইৰাছক আমি জীৱ বুলি আখ্যা দিব নোৱাৰোঁ ভাইৰাছ জীৱ নহয় ভাইৰাছ তেতিয়াই জীৱ হয় যেতিয়া সি কোনোবা জীৱিত কোষক আক্ৰমণ কৰে তেতিয়া ভাইৰাছ জীৱিত হৈ যায় ইয়াত অপশ্যন বা কি দিছে চোৱা ভাইৰাছৰ মানে কোনো মানে কোষ বা একো নাথাকে বা কোনো আৱৰণ নাথাকে যাৰ কাৰণে ভাইৰাছ জীৱ নহয় ভাইৰাছক জীৱ বুলিও কোৱা হয় কিন্তু যেতিয়ালৈকে সি কোনো জীৱিত কোষক আক্ৰমণ নকৰে যেতিয়া সি কোনো জীৱিত কোষক আক্ৰমণ কৰিব তেতিয়া ভাইৰাছক জীৱ বুলি কোৱা হ'ব ইয়াত কৈছে ইয়াৰ কোনো আৱৰণ নথকাৰ বাবে এইটোৱেই একচুৱেলি কাৰাক কেঞ্চাৰ হয় কাৰণ আৱৰণ নথকাৰ বাবেই সি মানে তাক জীৱ বুলি কোৱা নহয় তাৰপিছত আছে তোমাৰ ওঠৰ নম্বৰ প্ৰশ্ন তলৰ কোন দুজন জীৱবিজ্ঞানীয়ে মত পোষণ কৰিছিল যে সকলোবিলাক উদ্ভিদ আৰু প্ৰাণীয়ে কোষেৰে গঠিত যে দুজন বিজ্ঞানী আছিল তেখেতে তেখেত দুজনে মানে এটা মন্তব্য দিছিল যে উদ্ভিদ আৰু প্ৰাণীবিলাক কোহৰে গঠিত সেই বিজ্ঞানীজনৰ নাম তোমালোকৰ ট্ৰিক এনে টপিকবিলাকত না বক্স দি আছে সেই বক্সত লিখা আছে শ্লেইডেন আৰু শ্বান নামৰ দুজন বিজ্ঞানী আছিল জীৱ বিজ্ঞানী আৰু তেখেত তেখেত দুজনে কৈছিল যে প্ৰাণী আৰু উদ্ভিদবিলাক কি হয় আমাৰ কোষৰে গঠিত গতিকে কাৰেক্ট অপশ্যন কি হ'ব বি হ'ব এইবাৰ সকলো জীৱৰ দেশ একেধৰণৰ কোষেৰে গঠিত হয়নে সকলো জীৱ এতিয়া ধৰা মানুহ তাৰপিছত ধৰা জীৱ বুলি কোৱাৰ লগত উদ্ভিদ হ'ব পাৰে মানুহ গছ গছনি কুকুৰ এটা ঘোঁৰা এইবিলাকৰ কোষ কিন্তু ছেম চেম নহয় প্ৰত্যেকৰে প্ৰাণীভেদে বা জীৱভেদে সিহঁতৰ কোষবিলাক কি হয় বেলেগ বেলেগ হয় গতিকে অপশ্যনটো হ'ব যে একেন হয় অৰ্থাৎ কাৰেক্ট অপশ্যন কোনটো হ'ব আমাৰ বি হ'ব অন্তিমটো প্ৰশ্ন অন্তিম প্ৰশ্নটো আছে মাইট্ৰকণ্ড্ৰিয়াৰ এটা উল্লেখযোগ্য উল্লেখযোগ্য বানটো অলপমান ৰং হৈ আছে তোমালোকে শুদ্ধ কৰি ল'বা যে বৈশিষ্ট্য এইটো ভুল হৈছে পূৰ্ণ চৰিত্ৰ হ'ল ইহঁতৰ নিজৰ ডি এন এ আৰু ৰাইজ বম থাকে ইহঁতে কোষ কেন্দ্ৰক অতি কঠিনভাৱে আৱৰি ৰাখে ইহঁত বৰ বেক্টেৰিয়া কৈছে যে ইহঁত বৰ অপশ্যনেই হ'ব তাৰমানে ৰাই মাইট্ৰকণ্ড্ৰিয়া ইহঁতৰ নিজৰ ডি এন এ আৰু ৰাইজবম থাকে এতিয়া চোৱা আমি এই পঞ্চমধ্যৰ বিশ্ব এম চি কলোচনা কৰিলোঁ তোমালোকে যিমান পাৰা ভিডিঅ'টো শ্বেয়াৰ কৰিবা লাইক কৰিবা যদি ভাল লাগে কমেণ্ট কৰিবা লাইক কৰিলে আমি ভিডিঅ' বনোৱাৰ কাৰণে উঠা পাম ইয়াতকৈ আৰু উন্নতমানৰ ভিডিঅ' বা আমি দিবলৈ চেষ্টা কৰিম তো ভিডিঅ'বিলাক বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰি তেখেতক বা তেওঁলোকক ভিডিঅ'টো চোৱাৰ কাৰণে সুযোগ কৰি দিবা আজিৰ কাৰণে এইখিনি